বন্ধু বান্ধৱীসকল আটাইকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ এতিয়া মেইন কথাটো হ'ল কি আপোনালোকে সকলোৱে গম পাই আছে অসমখন জ্বলিছে আৰু এই অসমখন জলোৱা মানুহ কেইটামানৰ আজি নাম উল্লেখ কৰিব লাগিব আৰু বিশেষতে বাক্সা জিলাত কালি যিটো ঘটনা সংঘটিত হ'ল সেইজনো আছিলে কিন্তু শৰ্মা আৰু সেই পুলিচ অফিচাৰজনৰ পিতৃ তেওঁ শৰ্মা আৰু পুতেক শৰ্মা হ'লে বাপেকটো শৰ্মা হ'বই নহয় জানো গতিকে সেই পুলিচ অফিচাৰজনৰ গাত যদিও দুখ নাছিল তেওঁ বাপেকে যিটো নেকি ফেচবুকত পষ্ট কৰিলে যে জুবিন গাৰ্গৰ মানে যি সেইখিনি অনুৰাগী সেইখিনি হয় মানে তেওঁৰ মতে কি হ'ল মদাহী আৰু সেইখিনিয়েহে তেওঁ মানে বাক্সা জিলাত এইবিলাক অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিছে বুলি কৈছে আৰু সেইখিনি কোৱাৰ কাৰণে মানুহখিনি বেছি জ্বলি পকি উঠিল আৰু জ্বলিপকি উঠিবও দিয়কচোন যিধৰণে মাৰপিট কৰিছে নহয় জানো কিন্তু পুলিচসকলৰ গাত দুখ দিবলৈ গ'লেও হ'ব ভুল কিন্তু যিটো মানে কি সামাজিক মাধ্যমত মানে ভিডিঅ' প্ৰচাৰ হৈ আছে যে পুলিচজনে উধাই মুধাই মাৰিছে কিবা কৰিছে এইটো দেখাইছে নহয় জানো কিন্তু প্ৰথমতে পুলিচজন পুলিচসকলে মৰা নাছিলে আৰু তাতেই কিছুমান মুখ্যমন্ত্ৰীয়ে যেনেকৈ কৈছে যে তৃতীয় শক্তি জড়িত হৈ আছে বুলি কৈছিলে আৰু সঁচাকৈয়ে তেওঁলোকে সেই তৃতীয় শক্তি জড়িত থকা মানুহখিনিয়ে গৈ পেলাই তাত সেইটো কাম কৰিলে আৰু তাৰ স্থানীয় মানুহে সেইবিলাক শান্তিপূৰ্ণ ঠাই সেই ঠাই মানুহখিনিয়ে প্ৰথমতে সেইখিনি কৰা নাছিলে যেতিয়া নেকি সেই পুলিচ অফিচাৰজনৰ পিতৃ সেই হিতেশ দেৱনাথ শৰ্মা সেই মানুহজনে যেতিয়া ফেচবুকৰ পৰা পষ্টটো দি ডিলিট কৰিলে তেতিয়াহে মানুহখিনি খং উঠি পেলাই কিবাকিবি এটা কৰিলে আৰু তাত কিন্তু গ্ৰেপ্তাৰ কৰিলে সেই মিয়া মুছলমান মানুহখিনিক যি কি নহওক আৰু সেইখিনিয়ে কিন্তু মৰাত গ্ৰেপ্তাৰ কৰা নাই দেই হেৰিত বাইক দিছিলে তেতিয়াহে মিডিয়াৰ আগত বাইক দিয়াখিনিকে তেওঁলোকে ধৰিছে গতিকে এতিয়া মই মেইন কথাটো ক'ব লাগিব কি জানেনে শিখা শৰ্মা এগৰাকী মহিলা হৈ এগৰাকী মহিলাৰ কথা কোৱাটো কিমান মানে হেৰি খাপৰ কথা আৰু চাওকচোন মানে কিন্তু ক'বলৈ বাধ্য আৰু সেইজনীয়ে কি কৈছে জানেনে মিয়াসকলেহে বোলে কালি তাত বাক্সা জিলাত এইবিলাক মানে সৃষ্টি কৰিছে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰাৰ কাৰণটো হ'ল কি তেওঁলোকক বোলে ঘৰ উচ্ছেদ কৰিছিলে আৰু তাৰহে বোলে প্ৰতিশোধ ল'লে তেওঁ কেনেকৈ জানিলে মিয়াসকলেহে যে তাত কৰিছে মানে তেওঁ এইটো ক'বলৈ বিচাৰিছে নেকি যে বাক্সা জিলাত অকল মিয়াসকলেহে আছে বুলি আৰু সেইগৰাকীয়ে কয় কি জুবিনৰ যিসকল অনুৰাগী মদাহী বোলে তেওঁলোকেহে আহি পেলাই মানে হেৰিত আছেহি মানে জুবিনৰ সেই সমাধি ক্ষেত্ৰত আহি পেলাই মানে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰে মানে নানানটা আৰু মদ ভাং খোৱা কথা এইবিলাক কিবাকিবি কৈছে আৰু তেওঁ বাৰু খাই পাইছে নেকি আৰু মিয়াসকল মিয়াসকল বুলি যে কৈছে তেওঁ তেওঁ বাৰু সেই মিয়াখিনিৰ পিছতেই লালচাহ মুড়ি খাই খাই জুতি লৈ লৈ ঘূৰি ফুৰা নাছিলেনে আৰু বহুতেতো বহুত কথাই কৈছে একে আজমলৰ পৰা ভাজমললৈকে সকলোখিনি তেওঁৰ লগতে নাছিলে জানো তেওঁ হয়তো সেই মিয়া মানুহ মিয়া মিয়া মাইকীখিনিয়ে হয়তো তেনেকৈ ট্ৰেক্টৰৰ ওপৰত উঠি পেলাই ফটো দিয়াকৈ নাছিলে তেওঁ আকৌ সেই মিয়াসকলৰ ঘৰত গৈ মিয়াৰ লগত লালচাহ খাই ট্ৰেক্টৰত উঠি পেলাই ফটো দিছিলে আপোনালোকে দেখিছিলে তেতিয়া মিয়া পোকৰকেইটা তেহেঁতৰ তাই মিঠা লাগিল আৰু এতিয়া সেই মিয়া পোকৰকেইটা তাই মানে কি হ'ল বেয়া লাগিলে আৰু তাই আহি পেলাই এতিয়া হৈ চৈ লাগিছে আৰু লাগিছে জুবিন গাৰ্গৰ ন্যায়িক ক্ষেত্ৰত আমি মাত মাতি আছোঁ আৰু তাই এতিয়া কি কৰিছে হিন্দু মুছলিম হিন্দু মুছলিম আৰু তাই বোলে এজনী বোলে লেখিকা কি লেখিকা কি কথা সেইটো তাইহে জানে আৰু আমি সেইবিলাক তাই লেখিয়াৰ মানে লিখা কিতাপ আমি পঢ়াও নাই কৰাও নাই এইবিলাক একো নাজানো আৰু তাইৰ লেখিকা তাইৰ দৰে লেখিকা আমিও হ'ব পাৰিম এটা চুৰ কৰি তোৰ ওপৰত এটা চুৰ কৰি এখন হোৱাই নোহোৱাই কিবা এখন আজিকালি লিখি দিলেই মানে চলি যায় আপোনালোকে সকলোৱে জানে আজিকালি কিবা কিতাপৰ হেৰি আছে নেকি আগৰ কিতাপৰ লগত তেতিয়া আপোনালোকে কিতাপ এখন মেলি চাবচোন গম পাইছেনে আগতে এখন বিস্ময় তাত যেনেকুৱা ধৰণৰ গল্প থাকে এতিয়া কিবা কিবি থাকেনে চাবচোন সেই সৰু উদাহৰণহে মই দিছোঁ গতিকে এইবিলাক লেখিকাৰ কিবা কাম আছেনে তেওঁ কিবা কান্ধলি মাছৰ নিচিনা নিজৰ সংসাৰখনকে তেওঁ ঠিক কৰিব পৰা নাই মানুহে ভাড়া ভাড়াক বিচাৰি গ'লে তেওঁক খেদে আৰু তেওঁ সেই কথাটো নিজেই কৈছিলে আৰু সেই এজনীয়ে আহি পেলাই এতিয়া এই জুবিন অনুৰাগীসকল মানে মদাহী আৰু বাক্সা জিলাত মিয়াইহে ঘৰ জানে হেৰি কৰিছে গাড়ীবিলাক মানে জ্বলাইছে সেইবিলাক কৈ পেলাই যে ফাল্টুমি কিছুমান কথা কৈ পেলাই তেওঁ ছ'চিয়েল মিডিয়াখন লেতেৰা কৰি আছে আৰু ইমান মানুহৰ বেয়া বেয়া গালি শুনে তথাপিও বাৰু লাজ নাপায়নে তেও বোলে আক শর্মা সেই কারণে কী শর্মা শর্মা সেই হিতে কি দেব শর্মা সেই পুলিশ অফিসারজনের যি নাকি বাক্সা সেই মারপিট করা পুলিশ অফিসারজনের পিতৃ শর্মা আর মহন্ত গোস্বামী আর মহন্ত গোস্বামী দেখে বাহিরামক গিয়ে পেলায় এটা থলেগে আৰু বাহিৰাম বাহিৰামৰ লগতে সিদ্ধাৰ্থ শৰ্মা বাহিৰাম শৰ্মা বাহিৰাম গোস্বামী এ ৰাম বাঁহী বাঁহি এবাৰ তাঁত ভাগ কয় কাৰ লগত বাঢ়ি বজাইগৈ ভগৱান জানে দেই মানে দুখৰ মাজতো মুখৰ হাঁহি ওলাইছে গতিকে এই শিখা বোলাজনী আপোনালোকে কওকচোন আজিকালি সঁচা কথা মই আকৌ কৈছোঁ আগৰ ভিডিঅ'টো মই কৈছোঁ এই মহন্ত শৰ্মা গোস্বামী এইবিলাক বুলি কোৱাৰ লগে লগে মাথা নষ্ট হৈ যায় সঁচাকৈ আৰু বহুত আমাৰ ফ্ৰেণ্ড আছে কিন্তু হ'লেও এই কিছুমান মানুহ এনেকুৱা থাৰ্ড ক্লাছ আছে আৰু এইবিলাক ক'ত জন্মলৈ নেজানো কিন্তু কি জানে আছে কিছুমান এনেকুৱা আছে নিজে কথাটো কয় আকৌ নিজে মানে ফচাই দিয়ে এনেকুৱা টাইপৰ মানুহ হ'ল এইবিলাক ডলাৰ বগৰী তেওঁ তেওঁ কোনোবা স্থিতি আছেনে তেওঁ কাক গালি নপৰাকৈ আছে বাৰু এই বোলে বিজেপিত গ'ল এইবোলে কংগ্ৰেছত গ'ল এই বোলে আমুক দলত গ'ল এই বোলে মাজতে আজমলৰ পিছে পিছে ঘূৰি ফুৰিলে একদম মিয়াসকলৰ কথা কিমান কি ক'লে আপোনালোকে নিশ্চয় শুনিছে আৰু এই মহিলাগৰাকীয়ে তেওঁ নিজকে বৰ হেৰি বুলি বিশ্ব সুন্দৰী বুলি ভাবে নেকি চকুত একেবাৰে ভোটৰ নিচিনা কাজল এসোপা টিকটিকাকৈ লিপষ্টিক অলপ লগাই ল'ব লৈ পেলাই হোৱাই নোহোৱাই মানে ছাগলীৰ নিচিনা বেল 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 কৈ পেলাই তেনেকৈ থাকে আৰু এইবিলাকৰ কাৰণে কিছুমান মানে নক'বলগীয়া কথাও ছ'চিয়েল মিডিয়াত ওলাই যায় গতিকে বন্ধু বান্ধৱীসকল কিমান কি ক'ম এইখিনিয়ে আছিলে ক'বলগীয়া আৰু বেছিকৈ ভিডিঅ'টো দীঘল কৰিও গৈ নাথাকোঁ বহুত সময়ৰ অভাৱ এতিয়া বৰ্তমান সকলো মানুহকে দেই আৰু মই বেছি লেকচাৰ দি থাকিলেও আপোনালোকৰ হয়তো খং উঠি যাব পাৰে গতিকে মই এই শৰ্মা মহন্ত গোস্বামীৰ ওপৰত কথা ক'বলৈ গৈ পেলাই মই এই শিখা বোলাজনী শিখা আৰু শিখা শুনক শিখা সকলোৱে জানে চিকা আৰু এইজনী য'ত যায় চিকা আপোনালোকে গম পায় নহয় চিকাৰ গোন্ধটো কিমান লেতেৰা দুৰ্গোন্ধ আৰু এই চিকাজনী ওলোৱাৰ লগে লগে গোটেই মানে ছ'চিয়েল মিডিয়াখনেই মানে চিকা চিকা গোন্ধাই যায় আৰু গেলাই পেলাই গতিকে আপোনালোকৰ মাজলৈ সেইখিনিয়ে মই ক'বলগীয়া আছিলে আৰু কৈ দিলোঁ গতিকে কিমান আৰু কি ক'ম এতিয়া আপোনালোকৰ পৰা ল'ব লাগিব বিদায় আৰু এই শিখা শৰ্মাজনীৰ কথা মই আগতে কোৱা নাই এতিয়া ক'বলৈ বাধ্য হৈছোঁ আৰু তেওঁ এইটো সময়ত এইটো পজি যে দিছে বিশেষতে জুবিন অনুৰাগীসকলক যে তেওঁ এই কথাটো কৈছে আৰু মই কৈ দিওঁ যিসকল প্ৰকৃদ্ধ জুবিন অনুৰাগী তেওঁলোকেহে দিনে ৰাশিয়ে দিনে ৰাতিয়ে তাত আছে নাখাই নবৈ কেনেকৈ আছে আপোনালোকে গম পায় আৰু প্ৰকৃততে যিসকলে ভাল পায় তাত তেওঁলোকে দুই নম্বৰী কাম কাৰোবাক মাৰোঁ কাৰোবাক কাটো এইবিলাক কিন্তু তেওঁলোকে নকৰে গতিকে বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিলে মোৰ আপোনালোকক ক'বলগীয়া গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই